অলিম্পিক খেলৰ ইতিহাস। খেল আমাৰ জীৱনৰ এক মহত্বপূৰ্ণ বস্তু, যিয়ে নেকি আমাক শাৰীৰিকভাৱে আৰু মানসিকভাৱে শক্তিশালী কৰে, আৰু লগতে খেল আমাৰ মনোৰঞ্জনৰো এক ভাল আহিলা। গোটেই পৃথিৱীত বহু ধৰণৰ খেল খেলা হয় আৰু খেলৰ প্ৰতিযোগিতাও অনুষ্ঠিত কৰা হয়। যেনেকৈ ভাৰতত ক্ৰিকেট খেলা বহুত পচন্দ কৰা হয় আৰু সৰু হওক বা ডাঙৰ হওক সকলোৱে এই খেলবিধ খেলে। খেলৰ ক্ষেত্ৰত পৃথিৱীৰ সকলোতকৈ ডাঙৰ মঞ্চখন হ'ল অলিম্পিক, য'ত পৃথিৱীত বহু দেশৰ খেলুৱৈয়ে বেলেগ বেলেগ খেলৰ বাবে প্ৰতিযোগিতা কৰে। অলিম্পিকত বহু ধৰণৰ খেল হয় আৰু ইয়াত সকলোতকৈ ডাঙৰ পুৰস্কাৰ সোণৰ পদক হয়, যিটো সকলোতকৈ ভাল প্ৰদৰ্শন দেখুওৱা খেলুৱৈগৰাকীক প্ৰদান কৰা হয়। লগতে ইয়াত ৰূপৰ আৰু পিতলৰ পদকো দিয়া হয়। অলিম্পিকত সকলোৰে দৃষ্টি আকৰ্ষণ কৰে অলিম্পিকৰ আয়োজনত জ্বলোৱা জোৰপাত, যাৰ ইতিহাস সিমানে পুৰণি যিমান পুৰণি এই খেলখন। আপুনি কেতিয়াবা ভাবি চাইছেনে যে কিয় অলিম্পিকৰ খেলসমূহত এই জোৰডাল জ্বলোৱা হয়, কিয় এই জোৰডালক ইমান মহত্বপূৰ্ণ বুলি ভবা হয় আৰু কিয় অলিম্পিক খেলৰ আৰম্ভ কৰা হৈছিল? যদি আপুনি এইবোৰ নাজানে তেন্তে বলক আজি এই ভিডিঅ'টোত জানো অলিম্পিক খেলৰ ইতিহাস। প্ৰাচীন ইউনানত আৰম্ভ হৈছিল অলিম্পিক। বিশ্বাস কৰা যায় যে অলিম্পিক খেলৰ কাহিনী হাজাৰ বছৰ আগতে ঈশাৰ জন্মৰ আগতে আৰম্ভ হৈছিল। এই খেলসমূহক ইউনানৰ ৰাজধানী এথেন্সত বাৰ্ষিক খেলৰ ৰূপত খেলা গৈছিল। ইয়াৰ আয়োজন সেই সময়ত দেৱতাৰ দেৱতা যীশুখ্ৰীষ্টৰ সন্মানত কৰা হৈছিল। ইয়াৰ উপৰিও এই খেল সৈনিকসমূহৰ প্ৰশিক্ষণ আৰু যুদ্ধৰ যা যোগাৰতো কামত আহিছিল। লোকবিশ্বাসৰ মতে সেই সময়ৰ অলিম্পিকত মুখ্য ৰূপত ৰথ দৌৰোৱা, ঘোঁৰা দৌৰোৱা, কুস্তি, বক্সিং আৰু দৌৰ প্ৰতিযোগিতাসমূহ আয়োজন কৰা হৈছিল। এই খেলসমূহৰ লগত অলিম্পিকত জোৰো জ্বলোৱা হৈছিল। বিশ্বাস কৰা হয় যে সেই সময়ত অলিম্পিকৰ জোৰপাত সূৰ্যৰ সহায়ত জ্বলোৱা গৈছিল। এই জোৰপাত তেতিয়ালৈকে জ্বলাই ৰখা হৈছিল যেতিয়ালৈকে খেলসমূহ শেষ হোৱা নাছিল। অলিম্পিকৰ এই জোৰডাল শুদ্ধতা, জীৱন আৰু নিজকে নিপুণ কৰা আমাৰ চেষ্টাক দৰ্শায়। আজিৰ দৰে সেই সময়তো এই জোৰডালক অলিম্পিক খেলৰ প্ৰতীক হিচাপে প্ৰয়োগ কৰা হৈছিল। এই খেলসমূহৰ নাম অলিম্পিক ৰখা গ'ল কাৰণ ইয়াক গ্ৰীচৰ অলিম্পিয়াড খেলা গৈছিল। প্ৰাচীন সময়ত যিবোৰ খেলুৱৈ জিকিছিল সেইসকলক পুৰস্কাৰৰ ৰূপত এটা মূৰ্তি দিয়া হৈছিল। প্ৰাচীন অলিম্পিক খেলৰ শেষৰ আয়োজন হৈছিল 394 খ্ৰীষ্টপূৰ্বত। তাৰপিছত ৰোমৰ সম্ৰাট থিৰছেছে এই খেলবিধক মূৰ্তি পূজাৰ আয়োজন বুলি কৈ ইয়াৰ ওপৰত প্ৰতিবন্ধ লগাই দিয়ে। যেতিয়া অলিম্পিক আৰম্ভ হয় তেতিয়া এই জোৰডাল যিখন দেশত অলিম্পিক খেলা যাব সেই দেশলৈ লৈ যোৱা হয় আৰু অলিম্পিক খেলৰ অন্ত নপৰালৈকে এই জোৰডাল জ্বলিয়ে থাকে। যেতিয়া অলিম্পিকৰ ওপৰত ৰোমৰ সম্ৰাটে প্ৰতিবন্ধকতা লগাই দিছিল তেতিয়াৰ পৰা বহু বছৰলৈকে এই খেলসমূহৰ আয়োজন কৰিব পৰা যোৱা নাছিল আৰু মানুহে ইয়াক পাহৰিও পেলাইছিল। আধুনিক অলিম্পিকৰ আৰম্ভণি। আধুনিক অলিম্পিকৰ আৰম্ভণি 19 শতিকাত ফ্ৰান্সৰ পিয়েৰে দা কোবাৰ্টিনৰ প্ৰয়াসৰ বাবে হৈছিল। কোৱা হয় যে তেওঁ ইতিহাসৰ এই খেল মহোৎসৱৰ বিষয়ে শুনিছিল আৰু এইবাবে তেওঁৰ অন্তৰত সদায় এটা ইচ্ছা আছিল যে তেওঁ এনেকুৱা এটা খেল আৰম্ভ কৰিব য'ত সকলোৱে আহি খেলিব পাৰে। কোৱা হয় যে প্ৰথমবাৰ 1896 গ্ৰীচৰ এথেন্সত অলিম্পিকৰ আৰম্ভণি হৈছিল, কিন্তু আৰম্ভণিতে এই খেলবিধৰ অস্তিত্বক বচাবৰ বাবে বহুতো সংঘৰ্ষ কৰিব লগা হৈছিল। আৰম্ভণিতে এই খেলবিধ ইমান লোকপ্ৰিয় হ'ব নোৱাৰিলে। মানুহক এই খেলবিধৰ প্ৰতি আকৰ্ষণ কৰাটো বহুত টান কাম আছিল, তথাপিতো পিয়েৰে দা কোবাৰ্টিনে কিছু সংখ্যক লোকক এই খেলবিধৰ প্ৰতি টানি আনিছিল। আৰম্ভণিতে বিশ্বৰ মহাশক্তি যেনে আমেৰিকা আৰু ৰুছে ইয়াৰ ওপৰত অলপো আকৰ্ষণ দিয়া নাছিল, বাকী দেশবোৰেও ইয়াত বিশেষ একো সন্মান দিয়া নাছিল। তথাপিও কিন্তু পিয়েৰে দা কোবাৰ্টিনে হাৰ মনা নাছিল আৰু তেওঁ অলিম্পিকৰ আয়োজন কৰি গৈছিল। তেওঁ কেৱল এইটো আশাত আছিল যে এদিন নহয় এদিন এই খেলখন প্ৰসিদ্ধ হ'বই। অলিম্পিকে পালে চিনাকি। অলিম্পিকে এক নতুন চিনাকি পায় তাৰ ষষ্ঠ আয়োজনত, যিটো লণ্ডনত আয়োজন কৰা হৈছিল আৰু ইয়াত প্ৰায় 2000 খেলুৱৈ অংশগ্ৰহণ কৰিছিল। ইয়াৰ পিছত লাহে লাহে এই খেলবিধ প্ৰসিদ্ধ হ'বলৈ আৰম্ভ হৈ গৈছিল আৰু বিশ্বৰ মহাশক্তি আমেৰিকা আৰু ৰুছে এই খেলবিধত আহি যোৱাৰ পিছত এই খেলবিধৰ সন্মান আৰু বাঢ়ি গ'ল। ইয়াৰ পিছত
এই খেলবিধত পদক জিকাটোক দেশৰ প্ৰতিষ্ঠাৰ লগত তুলনা কৰা হ'ল। আধুনিক অলিম্পিকৰ প্ৰতীক হ'ল পাঁচটা গোলাকৃতি, যিটোৱে উত্তৰ আৰু দক্ষিণ আমেৰিকা, এছিয়া, ইউৰোপ, অষ্ট্ৰেলিয়া আৰু আফ্ৰিকাৰ দৰে মহাদেশক বুজায়। ইয়াৰ উপৰিও অলিম্পিকৰ পতাকাখন বগা ৰঙৰ হয়। আজিৰ অলিম্পিক খেলৰ নিয়ন্ত্ৰণৰ বাবে ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটি আছে, যিটো 1894 চনত পিয়েৰে দা কুবাৰ্টিনৰ দ্বাৰা স্থাপন কৰা হৈছিল। ইয়াৰ হেডকোৱাৰ্টাৰ আছে ছুইজাৰলেণ্ডৰ জেনিভাৰত। অলিম্পিকৰ আৰম্ভণিৰ সময়ক চাই হয়তো কোনোৱে ভবা নাছিল যে ইতিহাসত থকা এই খেলবিধ ইমান সন্মান আৰু মৰম পাব। আশা কৰোঁ ভিডিঅ'টো চাই আপুনি ভাল পালে। এনেধৰণৰ আৰু ভিডিঅ' চাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো দবাই দিয়ক। ধন্যবাদ।